নমস্কাৰ, এতিয়া বাতৰিলৈ আপোনাক স্বাগতম। ষ্টুডিঅ'ত মই প্ৰাঞ্চল। 30 অক্টোবৰৰ বিস্ফোৰণৰ 10 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে। NDAP-ৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীক যাৱজ্জীৱন কাৰাদণ্ড, 3 জনক বিহা হৈছে জৰিমনা। উপযুক্ত প্ৰমাণৰ অভাৱত 1 জনক দোষমুক্ত ঘোষণা কৰা হৈছে। 14 জনক দোষী সাব্যস্ত কৰিছিল আদালতে। CBI-ৰ বিশেষ আদালতৰ এয়া গুৰুত্বপূৰ্ণ ৰায়। যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে NDAP-ৰ অধ্যক্ষ ৰঞ্জন দৈমাৰী, অজয় বসুমতাৰী, জৰ্জ বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লক্ৰা বসুমতাৰী, আনচাই বসুমতাৰী, বি থৰাই ওৰফে বৈশাগী বসুমতাৰী, ৰাজেন গয়াৰী, ৰাহুল ব্ৰহ্ম আৰু ৰাজু চৰকাৰক। 7 বছৰৰ কাৰাদণ্ড বিহা হৈছে নীলিম দৈমাৰী। 7 বছৰৰ অধিক কাল কাৰাগাৰত থকা বাবে মুকলি হ'ব নীলিম দৈমাৰী। আদালতে জৰিমনা বিহিছে প্ৰভাত বড়ো ওৰফে টেপা, জয়ন্তী ব্ৰহ্ম আৰু মথুৰাম ব্ৰহ্মক। আদালত চৌহদৰ বাহিৰত NDAP জিন্দাবাদ ধ্বনিৰে আজি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে NDAP-ৰ একাংশ কেদাৰে। 30 অক্টোবৰৰ বিস্ফোৰণৰ 10 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে NDAP-ৰ অধ্যক্ষ ৰঞ্জন দৈমাৰীক যাৱজ্জীৱন কাৰাদণ্ড, 3 জনক বিহা হৈছে জৰিমনা। উপযুক্ত প্ৰমাণৰ অভাৱত 1 জনক দোষমুক্ত ঘোষণা কৰা হৈছে। ইতিমধ্যে 14 জনক দোষী সাব্যস্ত কৰিছিল আদালতে। CBI-ৰ বিশেষ আদালতৰ এয়া গুৰুত্বপূৰ্ণ ৰায়। যাৱজ্জীৱন কাৰাদণ্ড বিহা হৈছে NDAP-ৰ অধ্যক্ষ ৰঞ্জন দৈমাৰী, অজয় বসুমতাৰী, জৰ্জ বড়ো, ইন্দ্ৰ ব্ৰহ্ম, লক্ৰা বসুমতাৰী, আনচাই বসুমতাৰী, বি থৰাই ওৰফে বৈশাগী বসুমতাৰী, ৰাজেন গয়াৰী, ৰাহুল ব্ৰহ্ম আৰু ৰাজু চৰকাৰক। 7 বছৰৰ কাৰাদণ্ড বিহা হৈছে নীলিম দৈমাৰী। 7 বছৰৰ অধিক কাল কাৰাগাৰত থকা বাবেই মুকলি হ'ব এতিয়া নীলিম দৈমাৰী। আদালতে জৰিমনা বিহিছে প্ৰভাত বড়ো ওৰফে টেপা, জয়ন্তী ব্ৰহ্ম আৰু মথুৰাম ব্ৰহ্মক। আদালত চৌহদৰ বাহিৰত NDAP জিন্দাবাদ ধ্বনি দিলে একাংশ NDAP-ৰ সমৰ্থকে। ৰঞ্জন দৈমাৰী আদালতৰ পৰা ওলাই অনাৰ মুহূৰ্তৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ। সেই সময়তে তেওঁ উল্লেখ কৰিছিল যে জেলত থাকোঁতে থাকোঁতে বড়োলেণ্ড হৈ যাব। পৃথক বড়োলেণ্ডৰ কথা তেওঁ আকৌ এবাৰ দোহাৰিছে আজি সংবাদ মাধ্যমৰ সন্মুখত। CBI-ৰ SP-ৰ মন্তব্য আমি শুনাই লৈছোঁ। Accused have been sentenced life imprisonment, 3 have been awarded sentence of undergone punishment and some fine. Name please, who are the life imprisonment? Life imprisonment, Ranjan Daimari and all, entire 10 group, the main kingpins, they have been sentenced life imprisonment. See, still 7 people are absconding, 7 log abhi bhage hue hain. We are trying our best, they will be apprehended and they will also be brought to justice. Okay. So total 10 people have been convicted today. And life imprisonment. Okay. 3 have been given, you know, the sentence undergone plus punishment plus fine. How much of the fine you have just? Fine, I don't know the exact. I have yet to read the order. Okay. However, they have been imposed fine also. দহজনক লাইফ ইম্প্ৰিজনমেণ্ট দিয়া হৈছে, যাৱজ্জীৱন কাৰাদণ্ড দণ্ডিতা কৰা হৈছে। ৰঞ্জন দৈমাৰী, জৰ্জ বড়ো, অজয় বসুমতাৰী, ৰাহুল ব্ৰহ্ম, ৰাজেন গুয়াৰী, অনচাই বড়ো, লক্ৰা বসুমতাৰী, ইন্দ্ৰ ব্ৰহ্ম, বৈশাখী বসুমতাৰী, ওৰফে বিথৰাই আৰু ৰাজু চৰকাৰক যাৱজ্জীৱন কাৰাদণ্ড দণ্ডিত কৰা হৈছে। আৰু 3 জনক জয়ন্তী ব্ৰহ্ম, প্ৰভাত বড়ো আৰু মথুৰাম ব্ৰহ্ম, তেওঁলোকৰ পাৰিশ্ৰমিক অলপ কম হৈছে, ফাইন দি তেওঁলোকে যাব পাৰিব। জৰিমনাৰ পৰিমাণটো এতিয়ালৈকে গম পোৱা নাই, কপিটো আমাৰ হাতত পৰাৰ পিছত আমি আকৌ ইষ্টিমেট ভালকৈ দিব পাৰিম। আৰু নীলিম দৈমাৰীক যোৱাকালি কোৰ্টে অৰ্ডাৰ এটা দিছিলে যে তেওঁ যিহেতু যিকেইটা ছেকশ্যন পেনাল্টি হৈছিলে 10 আৰু 13 অনতি কাৰ্যকলাপ প্ৰতিৰোধ আইনৰ অধীনত, কিন্তু সেই ছেকশ্যনৰ মতে মেক্সিমাম পানিছমেণ্ট হৈছে 7 বছৰ। তেওঁ যিহেতু 10 বছৰ খাটিলেই, সেইকাৰণে তেওঁ 2টা ছেকশ্যনত 10 আৰু 13 UP Act-ৰ 10-13 ছেকশ্যনত 100 টকা ফাইন লগাই তেওঁ যাব পাৰিব বুলি কোৱা হৈছে অৰ্ডাৰটোত। হয়, মৃদুল গোয়াৰীক বেনিফিটৰ ডাউটত খালাচ দিছে যোৱাকালি কোৰ্টে, অনাৰেবল কোৰ্টে তেওঁক বেনিফিটৰ ডাউটত তেওঁক খালাচ দিয়া হৈছে। মৃদুল গোয়াৰী ফাইন হোৱাগৰাকী হৈছে জয়ন্তী ব্ৰহ্ম ওৰফে যোগামী, প্ৰভাত বড়ো ওৰফে টেপা, মথুৰাম ব্ৰহ্ম ওৰফে মুদাই, এইকেইজনৰ বিৰুদ্ধে ফাইন ইম্পোজ কৰা হৈছে। তেওঁলোকো কনভিকচন হৈছে।
আৰু পাঁচটা ছেকশ্যনত লাইফ ইমপ্ৰিজনমেণ্ট হৈছে আৰু চেণ্টেন্সবোৰ কনকাৰেণ্টলি একে সময়তে চলিব কনকাৰেণ্টলি চলিব keep on fighting we'll go to higher court it's a lower court so lower court judgment but anyway আমি তেওঁ কৈছে এইটো হুমকার কয় নেকি এইটো হুমকার কয় তেওঁ আশা কৰিছে যে তেওঁ লাইফ ইমপ্ৰিজনমেণ্ট খাটি থাকোঁতে কিজানিবা বড়োলেণ্ড হৈয়ে থাকে আহি তেওঁ যেনিবা যুঁজিব নালাগে সেইটো সেইটো হুমকার বুলি আপুনি কিয় ব্যৱহাৰ কৰিলে আমাৰ সেইটো ভয় লাগিছে যে পিচ প্ৰচেছ যাতে দিৰিল নহয় আমি এতিয়াও চৰকাৰক আমি এতিয়াও আহ্বান জনাম যে পিচ প্ৰচেছ যাতে এই ভাৰ্ডিক্টটোৰ লগত যাতে পিচ প্ৰচেছ ব্যাহত নহয় নহ'লে বহুত কষ্ট কৰি এই পিচ প্ৰচেছটো হৈছিলে ইটছ এ হাৰ্ড আৰ্ণ পিচ প্ৰচেছ গতিকে এই পিচ প্ৰচেছটো যাতে ভংগ নহয় আমি সেইটো কাৰণে এতিয়াও চৰকাৰৰ ওচৰত আহ্বান জনাম এতিয়া জাজমেণ্টটো আমি সদায় দেখাব যিকোনো কথাই আমি আমাৰ ক্ষেত্ৰত অলপ বেলেগ আমি দেখা পাওঁ গতিকে একো নাই আমি সদায় এনেকৈ মাহিয়াৰ হেৰি পাই আহিছোঁ ব্যৱহাৰ পাই আহিছোঁ আৰু সেইটো আমি আশা কৰিছোঁ গতিকে উই আৰ নট ডিপ্ৰেছড এক্সেক্টলি এনেকুৱা যে সদায় মাহিয়াৰ চকু যায় আনকি কোৰ্টেও আজি এইটো দেখুৱালে অসমত কিমান ডাঙৰ ডাঙৰ ঘটনা হৈ গৈছে সকলোৱে জানে ক'ত কি ব্লাষ্ট হৈছিলে ক'ত কি হত্যা হৈছিলে ল'ৰা ছোৱালী বাচ্চা ক'ত হিন্দিয়ালা হত্যা কৰিছিলে ক'ত এছ পি হত্যা কৰিছিলে সকলোৱে জানে তাৰপিছতো সেই সংগঠনৰ মুৰব্বীসকলৰ ক্ষেত্ৰত কিন্তু একো একশ্যন নল'লে কিন্তু ৰঞ্জন দৈমাৰে এইকাৰণে আজি যাব লগা হৈছে যে হি ইজ এ হেড অফ দ্য এন ডি পি তেওঁক সংগঠনৰ মুৰব্বীৰ কাৰণেই তেওঁক আজি শাস্তি প্ৰদান কৰিছে তেনেহ'লে আমি বিচাৰিম যে অন্য বিদ্ৰোহী সংগঠনৰ বিভিন্ন ধৰণৰ অন্যায় কাৰ্যকলাপ কৰা সেই সংগঠনৰ মুৰব্বীকো একে শাস্তি দিব লাগে আৰু দেখুৱাব লাগে যে অসমত অসমীয়া বড়ো বুলি বেলেগ ভবা নহয় অসমীয়া কাৰ্বি বুলি বেলেগ ভবা নহয় অসমীয়া ৰাভা বুলি বেলেগ ভবা নহয় আচলতে কোনো ধৰণৰ তেনেকুৱা সাক্ষ্য প্ৰমাণ নাছিল অকল দুটা কনফেশ্যনেল ষ্টেটমেণ্ট আৰু চাৰ্কামষ্টেঞ্চিয়েল এভিডেন্সত দিছে আৰু চাৰ্কামষ্টেঞ্চিয়েল এভিডেন্স ইয়াত এপ্লিকেবল নহয় আৰু কনফেশ্যনেল ষ্টেটমেণ্ট যি দুটা হোৱা হৈছে সেইটো আইনৰ বহিৰ্ভূত আমাৰ যিটো এভিডেন্স আছে বা চি আৰ পি চি আছে সেই চি আৰ পিৰ প্ৰভিজনত সেই কনফেশ্যনেল ষ্টেটমেণ্টকেইটা লোৱা হোৱা নাছিল আৰু সেইটো তাত এডমিচিবল এভিডেন্স নহয় আৰু সেই ভিত্তিত তেওঁলোকক কনভিকশ্যন দিছে আমি গুৱাহাটী হাইকোৰ্টত এই সম্পৰ্কে এপিল কৰিম আৰু পৰৱৰ্তী পৰ্যায়ত গুৱাহাটী হাইকোৰ্টত যদি আমাৰ ফেভাৰত এপিলৰ সিদ্ধান্ত নহয় তেতিয়া আমি সুপ্ৰিম কোৰ্ট যাবলৈ আমি ৰেডি আছোঁ নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে অব্যাহত আছে প্ৰতিবাদ চৰকাৰৰ বিৰুদ্ধে আজি সদৌ অসম কৰ্মচাৰী পৰিষদৰ ৰাজ্যজোৰা ধৰ্মঘট কাৰ্যসূচী বিতৰ্কিত বিধেয়ক বাতিলৰ দাবীত চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল চৰকাৰী কৰ্মচাৰী গুৱাহাটীত কৰ্মচাৰী পৰিষদৰ উদ্যোগত দীঘলী পুখুৰী পাৰত অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰা হয় দিনৰ 11 বজাৰ পৰা 2 বজালৈ এই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচী গ্ৰহণ কৰে কৰ্মচাৰী পৰিষদে এই অৱস্থান ধৰ্মঘটৰ কাৰ্যসূচীলৈ নৈতিক সমৰ্থন আগবঢ়ায় অসম সচিবালয় সেৱা সন্থায়ো দীঘলী পুখুৰী পাৰত ধৰ্মঘটৰ জৰিয়তে তেওঁলোকে এইটো কথা জনাই দিছে যে নাগৰিকত্ব সংশোধনী বিলে অসমীয়া জাতিৰ স্বাৰ্থ বিনাশ কৰিব অসমৰ সভ্যতা সংস্কৃতি অসমৰ থলুৱা মানুহৰ মাত কথা কাঢ়ি লৈ যাব আৰু সেইকাৰণে আজি সমগ্ৰ অসমত জিলাই জিলাই তেওঁলোকৰ সংগঠনসমূহে এই ধৰ্মঘটৰ জৰিয়তে তেওঁলোকে এই কথাটো অসম চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক জনাই দিছে অতি শীঘ্ৰে এই বিলখন বাতিল কৰাৰ কাৰণে কেন্দ্ৰীয় চৰকাৰে উদ্যোগ লওক আৰু অন্যথাই অসমৰ জনসাধাৰণে কাৰণ চাকৰিতকৈ কি দেশতকৈ চাকৰি ডাঙৰ নহয় বুলি তেওঁলোকে ওলাই আহিছে সদৌ অসম কৰ্মচাৰী পৰিষদৰ বিলৰ সম্পৰ্কত যিটো মতামত সেই মতামত আগবঢ়াই তেওঁলোকৰ আগত আমি সাক্ষ্য প্ৰদান কৰিছোঁ আৰু এই বিলৰ বিৰোধিতা কৰি আমি তেওঁলোকক প্ৰত্যৰ্পণ কৰিছোঁ তাৰ লগে লগে আমি অকল যুটীয় সংসদীয় সমিতিয়ে নহয় আমি এই বিলৰ বিৰোধিতা কৰি আমি স্মাৰকপত্ৰ কেন্দ্ৰীয় চৰকাৰ আৰু অসম চৰকাৰকো প্ৰদান কৰিছোঁ আৰু আমি জনাই দিছোঁ যে এই বিল অসমৰ ৰাইজে কোনোপধ্যেই মানি নলয় ল'ব নোৱাৰে আৰু আমি সদৌ অসম কৰ্মচাৰী পৰিষদো ৰাইজৰ লগত আছোঁ এই সম্পৰ্ক এইবাৰ উপায়ুক্তৰ কাৰ্যালয়ত শ্বহীদ পৰিয়াল উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীক ঘূৰাই দিলে শ্বহীদ পৰিয়ালক দিয়া বঁটা নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে শ্বহীদ পৰিয়ালে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আছু কাৰ্যালয়ৰ পৰা উপায়ুক্ত কাৰ্যালয়লৈ সমদল কৰি আহি বঁটা ঘূৰাই দিলে শ্বহীদ পৰিয়ালে কালিতেই তেওঁলোকে এই সিদ্ধান্তৰ কথা ঘোষণা কৰিছিল অৱশেষত সেই সিদ্ধান্ত তেওঁলোকে কাৰ্যকৰী কৰিলে উপায়ুক্তৰ কাৰ্যালয়ত আজি উপস্থিত হ'ল এই শ্বহীদ পৰিয়ালসমূহ
উপায়ুক্তৰ জৰিয়তে মুখ্যমন্ত্ৰীক তেওঁলোকে ঘূৰাই দিলে শ্বহীদ পৰিয়ালক দিয়া বঁটা। 2016 বৰ্ষত তেওঁলোকক এই বঁটা দিয়া হৈছিল। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰেই শ্বহীদ পৰিয়ালে এই অত্যন্ত গুৰুত্বপূৰ্ণ সিদ্ধান্তটো গ্ৰহণ কৰিছে। আচুৰ কাৰ্যালয়ৰ পৰা তেওঁলোকে উপায়ুক্ত কাৰ্যালয়লৈ সমদল কৰি আহি বঁটা ঘূৰাই দিলে আৰু তাৰ পাছত তেওঁলোকে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিলে সংবাদ মাধ্যমৰ সন্মুখত। এটাই মাত্ৰ দাবী তেওঁলোকৰ যে নাগৰিকত্ব সংশোধনী বিধেয়কখন গৃহীত কৰাৰ বিৰুদ্ধে তেওঁলোকে এই প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু অনতিপলমে ৰাজ্যসভাত এই বিধেয়কখনৰ সকলোৱে বিৰোধিতা কৰিব লাগে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে এইবাৰ অসম গণ পৰিষদৰো ৰাজ্যজুৰি প্ৰতিবাদী কাৰ্যসূচী। জিলাই জিলাই প্ৰতিবাদ সাব্যস্ত কৰে অসম গণ পৰিষদে। ডিব্ৰুগড়তো অসম গণ পৰিষদৰ উদ্যোগত উত্তাল প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা হয়। এই সন্দৰ্ভতে অধিক খবৰ জনাব আমাৰ ডিব্ৰুগড়ৰ সাংবাদিক তমাছে। নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত ডিব্ৰুগড়ত পুনৰ দেখা পোৱা গৈছে বৃহৎ প্ৰতিবাদ আৰু অসম গণ পৰিষদৰ কেইবাটাও দল সংগঠনে এই প্ৰতিবাদ সাব্যস্ত কৰিছে। ডিব্ৰুগড় ৰাজপথত এইদৰে এতিয়া প্ৰতিবাদ দেখা পোৱা গৈছে। অসম গণ পৰিষদ আপোনালোকে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে এই বিধেয়কৰ বিৰুদ্ধে। আজি ৰাজ্যজুৰি অসম গণ পৰিষদ দলে নাগৰিকত্ব সংশোধনী আইন 2016 বাতিলৰ দাবীত ৰাজপথৰ প্ৰতিবাদী সমদল কাৰ্যসূচী আমি গ্ৰহণ কৰিছোঁ আৰু অসম গণ পৰিষদ দল অসম গণ এটা অসমৰ ভাৰতবৰ্ষৰ ৰাজনৈতিক দল যিটো ৰাজনৈতিক দলে ক্ষমতাৰ স্বাৰ্থ পৰিহাৰ কৰি মন্ত্ৰিত্ব ত্যাগ কৰি নাগৰিকত্ব সংশোধনী আইন 2016 বাতিল কৰিবৰ কাৰণে ৰাজপথলৈ নামি আহিছে আৰু আমি বিশ্বাস কৰোঁ যে নাগৰিকত্ব সংশোধনী আইন 2016 কাৰ্যকৰী হ'লে অসমৰ জাতীয় জীৱন ধ্বংস কৰাত পৰিব, অসমত অসমীয়া মানুহ নিশেষ হ'ব, অসমত অসমীয়া মানুহ সংখ্যালঘুত পৰিণত হ'ব, কোনোবা বাংলাদেশী আহি অসমৰ মুখ্যমন্ত্ৰী হ'ব আৰু এনেকুৱা কথা অসম গণ পৰিষদ দল অসমৰ ৰাইজে কেতিয়াও মানি নলয়। এই আইন কাৰ্যকৰী হ'লে অসমৰ অসমীয়া মানুহ সংখ্যালঘুত পৰিণত হ'ব, আমাৰ ভাষা কৃষ্টি সংস্কৃতি বিপদাপন্ন হ'ব, আমাৰ অৰ্থনৈতিক অধিকাৰ আমাৰ ৰাজনৈতিক অধিকাৰৰ আমাৰ নিয়ন্ত্ৰণ হেৰুৱাব। গতিকে এনেকুৱা কথা অসমত কোনো অসমীয়াই কেতিয়াও মানি নলয়। ভাৰতীয় জনতা পাৰ্টিৰ যিসকল বিষয়বীয়া মন্ত্ৰী বিধায়ক আছে সেইসকলে কেনেকৈ মানি লৈছে আমি ক'ব নোৱাৰোঁ। তেওঁলোকৰ ঘৰত যদি অকণমানো অসমীয়া তেজ আছে, তেওঁলোকে যদি সঁচাকৈ অসমীয়া তেনেহ'লে আইনখনৰ বিৰুদ্ধে আচৰণ কৰি তেওঁলোকক ওলাবলৈ আমি আহ্বান জনাইছোঁ। নহ'লে সময়ে কিন্তু তেওঁলোকক বদন বৰুণতকৈ জঘন্য নাম দিবলৈ তেওঁলোকক বাধ্য হ'ব, কাৰণ বৰুণৰ নাম সকলোৱে লয় কিন্তু বৰুণৰ নাম সন্মানৰ কাৰণে নলয়, বৰুণৰ সকলোৱে ঘৃণাৰ দৃষ্টিৰে নাম লয়। কাইলৈ যদি সৰ্বানন্দ সোণোৱালক ঘৃণাৰ দৃষ্টিৰে নাম নলয় তাৰ বাবে তেওঁ সময় থাকোঁতে ওলাই আহিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। হয় দেখা পোৱা গৈছে এইদৰে এতিয়া শ শ প্ৰতিবাদকাৰী তেওঁলোক ওলাই আহিছে আৰু ডিব্ৰুগড় থানা চাৰিআলি যিহেতু ডিব্ৰুগড় ৰাজপথত এইদৰে তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। কি ক'ব আজি আপোনালোকে প্ৰতিবাদ সাব্যস্ত কৰিব এক প্ৰকাৰে বাধ্য হৈ পৰিছে, কাৰণ আপোনালোকে আজি ওলাই আহিবলৈ বাধ্য হৈ পৰিছে। আজি কেৱল অসমৰ ৰাইজেই নহয়, অসমৰ উত্তৰ পূৰ্বাঞ্চল গোটেইকেইটা ৰাজ্যৰ জনসাধাৰণে আজি এই নাগৰিকত্ব সংশোধনী আইন বাতিলৰ প্ৰতিবাদত আজি মাহ মাহ জোৰাই প্ৰতিবাদ কৰিছে, কাৰণ এই প্ৰতিবাদ হৈছে আজি বাংলাদেশৰ পৰা বৰ্তমান অসমত থকা বাংলাদেশীসকলক ৰক্ষণাবেক্ষণ দিয়া, তেওঁলোকক নাগৰিকত্ব দিয়া। গতিকে অসমৰ 855 জনজন যিটো অসম আন্দোলনৰ শ্বহীদ হৈছিল সেই শ্বহীদক আজি সমন্দ সোণোৱালে সন্মান দিব জনা নাইকিয়া। যি আন্দোলনত তেওঁ নেতা হৈছিল, যি আন্দোলনত নেতৃত্ব দিছিল, যি আন্দোলন বিদেশী আমৃতি আইন বাতিল কৰিছিল, সমন্দ সোণোৱাল নাগৰিক আমৃতি আইন বাতিল কৰি বিদেশী বহিষ্কাৰৰ কাৰণে তেওঁলোকে পদক্ষেপ লৈছিল, কিন্তু আজি এই নাগৰিকত্ব সংশোধনী আইনে অসমীয়া জাতি বৰ্তমানৰ ভৱিষ্যত প্ৰজন্মক শেষ কৰি দিয়াৰ বাহিৰে অন্য একো নাই। গতিকে এই আন্দোলন অব্যাহত থাকিব, যেতিয়ালৈকে নাগৰিকত্ব সংশোধনী আইন বাতিল নকৰে এই আন্দোলন অব্যাহত থাকিব। হয় যেতিয়ালৈকে এই বিধেয়কখন বাতিল নকৰে তেতিয়ালৈকে আন্দোলন অব্যাহত ৰাখিব বুলি ইতিমধ্যে প্ৰকাশ কৰিছে আৰু শ শ ৰাইজ ইতিমধ্যে ওলাই অহা দেখা পোৱা গৈছে। কি কয় মুহূৰ্তত এইবাৰ অসম আন্দোলনে অসমৰ ৰাইজ জাগিছে, এই জাইত কোনো সাৰি যাব নোৱাৰে। ইয়াত যিটো অসমৰ যিটো পৰিস্থিতি হৈছে সমন্দ সোণোৱাল ইয়াত সাৰি যাব নোৱাৰে, অসমৰ কোপ দেখিছে, ৰাইজৰ কোপ দেখিছে, এই কোপত কিন্তু উটুৱাই নিব কিন্তু অসমীয়া ৰাইজে, সেইটো খাটাং। হয় দেখা পোৱা গৈছে এইদৰে এতিয়া প্ৰতিবাদমুখ হৈ পৰিছে ডিব্ৰুগড় পুনৰবাৰ আৰু নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ এতিয়া অগপ আৰু কেইবাটাও দল সংগঠন এইদৰে এতিয়া ডিব্ৰুগড় ৰাজপথত প্ৰতিবাদ সাব্যস্ত কৰা দেখা পোৱা গৈছে।